আমি সকলোৱে জানো যে আমাৰ অসমৰ সমাজ জীৱনত সাম্প্ৰতিক সময়ত সাম্প্ৰদায়িকতা বিভেদ মানুহৰ মাজত বিভাজন সংকীর্ণতা ঘৃণাই সমাজ আসন্ন কৰিছে সমাজখনক এটা ভয়াবহ পৰিবেশৰ মাজলৈ ঠেলি দিছে এই কথা আমি সকলোৱে দেখিছো এই কথা আমি সকলোৱে নিজে উপলব্ধি কৰিছো আমাৰ সাক্ষ্য অভিজ্ঞতা সকলোৰে হৈছে এতিয়া আমাৰ কাৰো এই কথা দিমত নাই যে দেশৰ গণতন্ত্ৰ সংকটত আছে দেশৰ সংবিধান সাংবিধানিক যিটো ব্যৱস্থা সাংবিধানিক ঐতিহ্য গৰিমা এইবোৰৰ প্ৰতি অহৰ্নিশে আক্ৰমণ চলিছে বিভিন্ন ধৰণৰ শক্তিয়ে সাম্প্ৰদায়িক শক্তিয়ে খুদ ৰাজনৈতিক পৃষ্ঠপোষকতাত সংবিধানৰ নামত শপত লৈও তেওঁলোকে সমাজৰ মাজত বিভাজনকামী চিন্তা চেতনাৰ প্ৰয়োভৰ ঘটাইছে এই কথা আমি সকলোৱে দেখিবলৈ পাইছোঁ তেনেকুৱা এটা প্ৰেক্ষাপটত আমি সকলোৱে উপলব্ধি কৰিছোঁ যে যি ফেচিবাদী চৰিত্ৰৰ যিসকল শাসক আছে তেওঁলোকে কেৱল মাত্ৰ সমাজখনক ভৌগোলিকভাৱে বিভাজিত কৰা নহয় মানুহক সাংস্কৃতিকভাৱে ভাষিকভাৱে বিভাজিত কৰা নহয় মানুহৰ মনবোৰতো বিভাজন আৰু সাম্প্ৰদায়িকতাৰ বীজ সিঁচি দিছে মানুহৰ মাজত বিভেদৰ বৰ বীজ সিঁচি দিছে আৰু সেইকাৰণে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত বৰাক উপত্যকা ব্ৰহ্মপুত্ৰ উপত্যকা উজনি নামনি ধুবুৰী শদিয়া উজনি অসম নামনি অসমৰ মানুহৰ মাজত বিভেদ আৰু বিভাজনে ক্ৰিয়া কৰিছে এই পৰিৱেশ কেতিয়াও নাছিল আৰু আগতেও কেতিয়াও সামাজিক বিষয়বোৰক লৈ এনেকৈ ৰাজনৈতিক শক্তিয়ে ৰাজনৈতিক শাসকে কেতিয়াও আক্ৰমণ কৰা নাছিল কেতিয়াও বক্তব্য দাঙি ধৰা নাছিল আগতে দুৰ্নীতি হৈছে ভ্ৰষ্টাচাৰ হৈছে বিভিন্ন ৰাজনৈতিক দলৰ শাসনৰ সময়ত দুৰ্নীতি ভ্ৰষ্টাচাৰ হোৱা আমি দেখিবলৈ পাইছোঁ কিন্তু গণতান্ত্ৰিক ব্যৱস্থা ভাৰতবৰ্ষৰ সংবিধানৰ যিবোৰ মূল আদৰ্শ সেই আদৰ্শবোৰত আক্ৰমণ হোৱা নাছিল আনকি আমি এইটো কথাও দেখিবলৈ পাইছো এতিয়া আইনৰ শাসনৰ প্ৰতিও প্ৰত্যাহ্বান আহিছে ভাবুকি আহিছে ৰুল অফ ল বুলি যিটো কয় ইয়াৰ প্ৰতিও ভাবুকি দিনে দিনে নামি অহা আমি দেখিবলৈ পাইছো ভাৰতবৰ্ষৰ সংবিধানৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰৰ প্ৰতিও আক্ৰমণ চলা ৰাইজে সকলোৱে দেখিছে যিবোৰ স্বতন্ত্ৰ গণতান্ত্ৰিক অনুষ্ঠান আছে এইবোৰৰ শক্তি দিনে দিনে নাইকিয়া কৰি নিশকটীয়া কৰিবৰ কাৰণে চৰকাৰী যন্ত্ৰই খুদ চৰকাৰী যন্ত্ৰই কাম কাজ আৰম্ভ কৰিছে আৰু সেইকাৰণে এই সকলো ধৰণৰ কথা বতৰা দেখাৰ পাছত অসমৰ ৰাইজৰ মাজত এই বিভেদ বিভাজন ঘৃণা সাম্প্ৰদায়িকতা মানুহৰ মাজত ভুল বুজাবুজি মানুহৰ মাজত সংকীৰ্ণ দৃষ্টিভংগী জাপি দিয়াৰ পৰিৱেশ দেখাৰ লগে লগে আমি অসম জাতীয় পৰিষদে আমি সিদ্ধান্ত গ্ৰহণ কৰিলো যে আমাৰ উপৰি পুৰুষে দি থৈ যোৱা এখন সমাজক পুনৰ গঢ়িব লাগিব পুনৰুজ্জীৱিত কৰিব লাগিব অসমৰ মানুহৰ মহান আদৰ্শ তাৰ কাৰণে সেই চিন্তালৈ সমগ্ৰ অসমৰ ৰাইজক ঐক্যবদ্ধ কৰিবৰ কাৰণে সমাজখনক এক কৰিবৰ কাৰণে অসম জাতীয় পৰিষদে এক অসম যাত্ৰা আৰম্ভ কৰিছে এই যাত্ৰাৰ লগত কোনো ধৰণৰ ৰাজনৈতিক দৃষ্টিভংগী নাই এই যাত্ৰাৰ লগত কোনো ধৰণৰ সংকীৰ্ণ দৃষ্টিভংগী নাই এই যাত্ৰাৰ লগত আমাৰ দলটোৰ সংগঠন সম্প্ৰসাৰণ কৰাৰ কোনো ধৰণৰ চিন্তা নাই আৰু সেইকাৰণে উন্মুক্ত হস্তে আমি কৈছো উন্মুক্ত কণ্ঠে অসমৰ ৰাইজক কৈছো যে মত বেলেগ হ'ব পাৰে দল বেলেগ হ'ব পাৰে চিন্তা বেলেগ হ'ব পাৰে আদৰ্শ বেলেগ হ'ব পাৰে কিন্তু এক অসমৰ কাৰণে ঐক্যবদ্ধ অসমৰ কাৰণে সকলো ওলাই আহক এইটো সময়ৰ আহ্বান সেইকাৰণে সকলো ৰাইজক আমি এই যাত্ৰাত সামিল হ'বৰ কাৰণে আহ্বান জনাইছো আমাৰ দল অসম জাতীয় পৰিষদ এটা জাতীয় ৰাজনৈতিক দল যাৰ আদৰ্শ অসমৰ আপোচবিহীন স্বাভিমানী জাতীয়তাবাদ অসমৰ মাটিত প্ৰতিষ্ঠা কৰা জাতীয়তাবাদৰ বিজয় ধ্বজা নীলিম আকাশত সগৌৰৱে স্বাভিমানেৰে জিলিকাই তুলিবৰ কাৰণে আমাৰ দলটোৱে আমি চিন্তা চৰ্চা কৰিছো যাতে কোনো অসমৰ মানুহে মেৰুদণ্ড বেকা কৰি জীয়াই থাকিব নালাগে
অসমৰ মানুহৰ হৰিৰত যাতে স্বাভিমানী চৰিত্ৰ যাতে আমি জিলিকাই তুলিব পাৰো, আমি যাতে মেরুদণ্ড পুনাই শিৰোচ্চ কৰি অসমৰ মাটিত জীয়াই থাকিব পাৰো, সেই আদৰ্শ দিবৰ কাৰণে আমাৰ দলৰ জন্ম। আৰু সেই কাৰণে আমি কব খোজো যে ক্ষমতা আমার কারণে প্রথম নহয়, আমার কারণে প্রথম যদি হয় অসম হয়, আমার কারণে প্রথম আমার মাতৃভূমি অসম।